Hello guys, once again. Apna thai kine naam kya chale? Moto Hajungburi. Sondropur. Sorry, Sondropur Thakur kuchi. Sondropur Thakur kuchi. Kuchi. Yate bohu kekhon restaurant ase. Apna loge visit korile, visit koribo paribo. Hey, Nodir hipare. Ekhon restaurant ase. Apna loge sabo pare. Dolong ase ekhon bahire bonua ki dhuniya decorate kori thoise ami hitu sai hi pare na jao just majele middle ot goya ho ahok borora apnaloke sai jabo drishyo gini dekha pabo sak ei ekhon heri signboard dia ase dweep and ethnic gateway Hi Lopo, file screenshot Mari Lopo. Location to as a welcome to Dweep. Ehon get day rise. Silo. Ehon get. Mane Abnaloga Buzipone Hobola. No detour Dolonghon Mazotes. Mazot full stop as a full stop or poramane, full stop nohoi, coma who has it. Lyle had the hairzo. Mane coma as a maneki. নদীর মাজৰ পৰা আকো নাও বটখনত আপোনালোকে উঠি যাব পাৰিব তাতে ফেৰ আছে বাৰু ফিস আছে ফেৰ ফেৰ বট ফেৰ আছে এটো আপোনালোকে পে কৰি যাব পাৰিব হেই কোন ৰেষ্টুৰেণ্ট ভিউখিনি আপোনালোকে চাব মাঝে মাঝে মই ৰাউণ্ড ৰোলিং কৰি দেখাই আছো এসাক মই আজি আহিছো দেই আজি ডিউটি আহা কারণতে এই জায়গা দেখো মই গম পালো আর ভিজিট কইব পারলো মো আগত আছে বড়ুয়াডা দুনিয়া এক্সপেরিয়েন্স কি কয় এক্সপেরিয়েন্স তো লই আছে মানে এক্সপেরিয়েন্স করি আছে কেনে লাগে এক্সপেরিয়েন্স করি আছে কেনে লাগে বহুত ভাল ঠাই আ মানে আহিলে আপনা গম পাবো যে কিমান ধুনিয়া হয় আপনাকে মাছে মাছও দেখা পাবো মাছও দেখা পাবো পানি পানি মাছ সমুদ্র এইটো ব্রহ্মপুত্র এ মানে ব্রহ্মপুত্র এটো খালি হয় হবলা এনে জনা মতে স্যার এটা আমি লাহে লাহে বটখন উচ্চত গৈ আছো স্যার কি ধুনিয়া দৃশ্য বট ক্রিয়েটেড এ মাছ স্যার স্যার মই কৈছিল নহয় মাছৰ কথা মাছ স্যার ভালকে মই লাহে কে স্লো এন্ড স্টেডি স্টেডি লাহে লাহেকে মই বুক কৰাইছো চাব ডাঙৰ মাছ ওলাইছে মোৱা মাছ বহুত দেখি আছে বাহিৰতে আহি আছে লাহে লাহেকে মই আপোনালোকক দৃশ্যবোৰ দেখাইছো ইয়াতে দুখন বোট আছে দুখন বোট আছে ফেৰ আছে দেই ফেৰ আছে মানে ভাড়া এই দুখন বোট দেখিছে ধুনীয়া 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 কৈছো নহয় বহুত ধুনীয়া ইটো চাইডে আছে কিপাৰ কিপাৰে আছে মানে মাজত কিয় দিয়া নাই নাজানো এইটো এটা থাকে বাৰু নাও চাফাৰী নাও চাফাৰী এইটো মানে বটখনত উঠি যায় মানুহবোৰ মানে আপোনালোকে মানে কি কম আৰু ন সুমুদ্ৰ উঠাই বুলি ক'ব পাৰি হয় হয় ভাল লাগিব খুব ধুনীয়া মই ভবা নাছিলো এনেকে যে ভিউজবোৰ থাকিব ইয়াতে ঠাকুৰকুছিটো যে ইমান ধুনীয়া এটা পৰিৱেশ আছে ইমান ধুনীয়া পৰিৱেশ মাছমজিয়াত হয় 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 নিজৰ ঠাইখিনিতে যদি থাকে ইয়াতে আপোনালোকে উপভোগ কৰিব পাৰে ন অলপ খন্তেকীয়া সময় খন্তেকীয়া সময় অলপ সময় উলিয়াই মানে একদম ফেমিলি ৰেষ্টুৰেণ্ট ক'বলৈ গ'লে ধুনীয়া খুব ধুনীয়া আপোনালোকে আহক মই অলপ জুম কৰি দিছোঁ দেই হ'বনে নাই নাই নহয় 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 ঠিক আছে
একো কথা নাই আপোনালোকে আহিছে আৰু রাস্তাখিনি মই দেখাই যাম সাইকেলৰ ট্ৰেক আছে সাইকেলৰ ট্ৰেক আছে গাড়ীৰ ৰোড বেলেগ সাইকেলৰ ট্ৰেক বেলেগ আপোনালোকে সাইকেল লৈ ইয়াতে এক্সপিৰিয়েঞ্চ কৰি ল'ব পাৰে ভাল ভাল আহিব চাই ল'ব ইয়াত লিখা আছে ডিপ এথেনিক গেটৱে মানে ডিপ মানে বহুত দ এইটোৱে বুজালে নেকি একচুৱেলি ডিপটো বেলেগ বুজাইছে বাৰু ডিপ ডি ডাবল ই পি টুহে দ ইয়াত ডিপটো কি বুজালে চাব লাগিব ডিপ এণ্ড এথেনিক গেটৱে থাকুৰকুছি চন্দ্ৰপুৰ গুড ফুড চেনিক ভিউজ আউটডোৰ স্পেচ মানে এইখিনি আপোনালোকে এই এড্ৰেছখনত আপোনালোকে আহি ভিজিট কৰিব এবাৰ ভাল পাব ভাল লাগিছে প্ৰথমে যে ইন্ট্ৰডাকশ্যন দিছিলোঁ প্ৰথমে যে ইন্ট্ৰডাকশ্যন দিছিলোঁ তেওঁলোকে হ'ল অ'নাৰ এইখন ৰেষ্টুৰেণ্টৰ আপোনালোকে ভিজিট কৰিব নিশ্চয় কৰিব হয় আপোনালোকে আহিব পাৰে আমাৰ ৰিজৰ্টটোৰ নাম হ'ল দ্বীপ আপোনালোকে ইয়াতে ট্ৰাইবেল ফুডে পাব খাবৰ কাৰণে ট্ৰাইবেল ফুডত যি সকলো ট্ৰাইবেল ফুডে পাব যেনেকুৱা টাইপৰ খাব বিচাৰে এডভান্সকৈ আপোনালোকে বুকিঙো কৰিব পাৰিব মোৰ ফোন নাম্বাৰটো হ'ল 8031858857 আপোনালোকে আহক প্লিজ এবাৰ চাই যাওক ইমান মেহনত কৰি কষ্ট কৰি বনাইছোঁ আপোনালোকে এবাৰ চাই যাওক নিশ্চয় নিশ্চয় আহিব আহিব দাদা আপুনি চিন্তা কৰিব নালাগে ভাল লাগিছে দেই কিন্তু একেবাৰে ভাল লাগিছে থেংক ইউ আচ্ছা আপোনাক ধন্যবাদ দিলোঁ ৰাইজক গোটেই এড্ৰেছ দিয়াৰ কাৰণে আৰু ফেচটো দিছোঁ আপোনালোকে চাব আৰু আহিব বহুত টুৰিষ্ট আহে দেই ইয়াত আপোনালোকে আহিব এতিয়া অলপ সময়ৰ কাৰণে থৈছোঁ আজি আমি ইয়াতে দিনটো আছোঁ দিনটোৰ কাৰণে আছোঁ আকৌ এবাৰ দেখাওঁ ভিউখিনি দূৰৰ পৰা মাজত ব্ৰহ্মপুত্ৰ বিল মানে ইমান দ নহয় নাৱত উঠিব পাব বটখনত পাব আপোনালোকে সেইবোৰ দেখা পাইছে নহয় হ'বলা নদীৰ মাজেৰে ঠিক আছে গাইজ অ'কে বাই মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব ছাবস্ক্ৰাইব কৰিবলৈ শ্বেয়াৰ কৰিবলৈ ধন্যবাদ